ভাই আজি কেইদিন ধৰি মেঘালয়ৰ যিটো নেৰেনৰ পৰা বৰষুণ দি আছে, সেই বৰষুণৰ ফলত কাৱৰ নদীয়ে দি পানীৰ ঢল নামি আহি পেলাই আমাৰ কুচনিমৰা জোৰণা গাঁৱৰ ইয়াতে মানে কৃত্ৰিমবানৰ সৃষ্টি হৈছে। আৰু এই কৃত্ৰিমবান হোৱাৰ ফলত আমাৰ যি শতাংশ ৰাইজে কৃষিৰ লগত জড়িত জড়িত আপোনালোকে জানে, আমাৰ এতিয়া গাঁৱৰ ধান খেতি শাক পাচলি আদি পানীৰ তলত এতিয়ালৈকে জিলা প্ৰশাসনৰ ফালৰ পৰা বা কৃষি বিভাগৰ ফালৰ পৰা কোনো এতিয়ালৈকে খা খবৰ বুলি আশা নাই। আপোনালোকৰ চেষ্টাজনীদি একমাত্ৰ অনুৰোধ জনাওঁ যাতে বিভাগীয় কৰ্তৃপক্ষ ইয়াতে আহি পেলাই আমাৰ কৃষকৰ দুৰ্দশা চাই আৰু এখেতক সহায় সহযোগিতা আগবঢ়োৱাৰ কাৰণে মই অনুৰোধ জনাওঁ।